পদপথৰ কেইখনমান দোকান আছে এক সুকীয়া বৈশিষ্ট্য। কঠোৰ পৰিশ্ৰমেৰে পৰিয়াল পোহপাল দিয়াত এতিয়া এই দোকানকেইখনেই ভৰসা। শাৰী শাৰীকৈ ওলমাই ৰখা এই যে আপুনি দেখিছে, এই থলুৱা শিল্পসমূহৰ ওপৰতেই চলে কেইবাটাও পৰিয়াল। নগাঁও গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতেই এখন চালিৰ তলতেই এতিয়া বাঁহ বেতৰ বিভিন্ন সামগ্ৰী বিক্ৰী কৰি হাঁহি মুখে চলি আছে কেইবাটাও পৰিয়াল। কৰ্মমুখী হ'বলৈ বহু ঘাত প্ৰতিঘাতৰ সন্মুখীন হৈছে এওঁলোক। বহিৰাজ্যত কাম বিচাৰি নগৈ ঘৰতে কিবা এটা কৰাৰ দুৰ্বাৰ হেঁপাহ আছিল দম্পত্তিকেইটাৰ। কিন্তু আৰ্থিক সংকটে দেখা দিছিল পৰিয়ালকেইটিক। বেংকৰ লোন বিচাৰি ঘূৰিছিল বহু বেংকৰ দুৱাৰে দুৱাৰে, কিন্তু নাই, সফলহে নহ'ল। চাকৰি নথকা লোকক আজিৰ তাৰিখত লোন দিয়াটো কঠিন বেংকবোৰৰো। শেষত কাষ চাপিছিল বন্ধন বেংকৰ। বন্ধন বেংকে একেমুখে লোন দিব পাৰিম বুলি প্ৰতিশ্ৰুতিও দিলে। তাৰপিছত প্ৰতিটো পৰিয়াললৈ আহিল আশাৰ ৰেঙনি। আৰম্ভ হ'ল কৰ্মমুখী যাত্ৰা। বন্ধন বেংকৰ লোন লৈ এতিয়া নিজৰ পৰিচয় বনাবলৈ সক্ষম হৈছে এই পৰিয়ালকেইটাই। এয়া হৈছে মৰমী দাস, কৃষ্ণমণি দাস, প্ৰবণ দাস আৰু ৰহিম আলী। এওঁলোক তিনিজনে আৰম্ভ কৰিছে এইদৰেই পদপথত এক ক্ষুদ্ৰ ব্যৱসায়। বাঁহ বেতৰ বহু সামগ্ৰী বনাই বিক্ৰী কৰিছে এওঁলোকে। প্ৰতিদিনে 2-3 হাজাৰ টকাৰ সামগ্ৰী বিক্ৰী কৰে এওঁলোকে। বন্ধন বেংকৰ আহঁতগুৰি শাখাৰ পৰা প্ৰথমতে 10,000 টকা লোন লৈ এতিয়া 2,00,000 টকালৈকে পাবলৈ সক্ষম হৈছে পৰিয়ালকেইটাই। আনফালে মৰিগাঁও জিলাৰ তেলাহী চাৰিআলিত প্ৰথমে এখন টেইলাৰিঙৰ দোকান দি আৰোহিমে এতিয়া এখন কাপোৰৰ দোকান দি পৰিয়াল পোহপাল দিছে। পত্নীৰ সৈতে একেলগে দোকানখন সুন্দৰভাৱে চলাই নিবলৈ সক্ষম হৈছে। 10 বছৰ আগতে ধৰি লওক মানে মই 10,000 লোন লৈছিলোঁ, লৈ পেলাই সৰুকৈ দোকান এখন দিলোঁ। এতিয়া বৰ্তমান 10 বছৰ লোন লৈ লৈ বছৰে বছৰে মানে ধৰি লওক বহুত স্বাৱলম্বিতা হৈছোঁ আৰু এতিয়া 2,50,000 বৰ্তমান 2,50,000 লৈ পেলাই ডাঙৰকৈ দোকান দি কৰি ধুনীয়াকৈ চলি কৰি খাই বৈ আছোঁ আৰু। এতিয়া গেলামালৰ আৰু পাচি খৰাহী বাঁহৰ ডাবৰ গোটেইখিনি সম্পূৰ্ণ ৰাখিছোঁ আৰু। এতিয়া মোৰ নাম শ্ৰী কৃষ্ণমণি দাস। মই বন্ধন বেংকৰ পৰা আজি প্ৰায় 6 বছৰমান আগৰ পৰাই লোন লৈ বহুতখিনি কাম আগুৱাইছোঁ। যেনেকৈ বাঁহ বেতৰ সামগ্ৰীবোৰ সকলো ঘৰ চলাওঁ। বহুতখিনি মই স্বাৱলম্বী হৈছোঁ মানে বন্ধন গোটৰ পৰাই লোন লৈ পিনে। প্ৰথমতে মই 10,000 লৈছিলোঁ, এতিয়া বৰ্তমান 2,00,000 উপনীত হৈছোঁ মই। মোৰ নাম শ্ৰী প্ৰবণ দাস। মই আহঁতগুৰি বন্ধন বেংক আহঁতগুৰি শাখা বেংকৰ পৰা লোন লৈ 6-7 বছৰ আগৰ পৰা এই বাঁহ বেতৰ মানে হাইৱে কাষতে দোকান দি পৰিয়ালটো পোহপালন দি চলিয়ে 15 চনত লৈছিলোঁ 15,000 টকা। 15,000 টকা লৈ আমি মানে অলপ সৰু সুৰাকৈ ব্যৱসায় কৰিলোঁ। তাৰপিছত ভাবিলোঁ যে আৰু অলপ বঢ়াবৰ কাৰণে আৰু অলপ চেষ্টা কৰিলোঁ। তাৰপিছত আকৌ মানে পিছৰ বছৰ ল'লোঁ। আমি যেতিয়াৰ পৰা মানে আৰম্ভ কৰিছোঁ বন্ধন বেংকৰ লগত তেতিয়াৰ পৰা মানে আমি 1 বছৰীয়াই কৰি আছোঁ। বৰ্তমান এতিয়া 2,00,000 টকাৰ মানে হৈছেগৈ আৰু। এতিয়া সেইটো কাৰণে মানে আমি আৰু এখন মানে দোকান ষ্টাৰ্ট কৰাবৰ কাৰণে কৰিলোঁ সেইটো সেই পইচাটো লৈ। পৰমুখাপেক্ষী নহৈ স্বনিৰ্ভৰশীলতাৰে কিদৰে আগবাঢ়িব পাৰি কৰ্মৰ ক্ষেত্ৰত সেয়া প্ৰমাণ কৰি দেখুৱাইছে এইকেইটি পৰিয়ালে। আমাৰো আশা এই দোকানকেইখন এওঁলোকৰ এয়া কৰ্ম সদায় আগবাঢ়ি যাওক আৰু দুপদুপে। মৰিগাঁৱৰ পৰা পুলকনাথৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।